আজি মই লৈ আহিছোঁ মিক্সিত খুন্দি কিদৰে তিলপিঠা বা নাৰিকল পিঠা বনাব পাৰি। আহকচোন এতিয়া দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত মই আধা কেজি বৰা চাউল লৈছোঁ। মই চাউলখিনি ভালদৰে ধুই ল'ম। চাউলখিনি 2-3 বাৰ মানৰ কাৰণে ভালদৰে ধুই ল'ব লাগে যেতিয়ালৈকে চাউলৰ পৰা লেতেৰা পানীখিনি আঁতৰি নাযায়। আৰু এয়া চাউলখিনি ভালদৰে ধুই ল'লোঁ। এতিয়া প্ৰায় 4-5 ঘণ্টামান সময়ৰ কাৰণে চাউলখিনি তিয়াই ৰাখি দিম। আৰু এয়া প্ৰায় 5 ঘণ্টামানৰ পিছত চাউলখিনি হাতেৰে এইদৰে মোহাৰি চাব যদি ভাঙি যায়। ইমানখিনি সময়ৰ কাৰণে তিয়াই ৰাখিলেই হ'ল। আৰু এয়া খৰাহী এটালৈ অলপ সেৰেঙা খৰাহী এটা ল'ব, তাতে চাউলখিনি দি পানীখিনি ভালদৰে নিগৰি যোৱালৈকে চাউলখিনি ৰাখি দিম। আৰু এয়া অলপমান পিছত চাউলখিনি খুব ধুনীয়াকৈ পানীখিনি শুকাই গৈছে। এতিয়া এইখিনি মিক্সিত পিচিব পৰা হৈ গ'ল। মই মিক্সি জাৰটো লৈ লৈছোঁ। এতিয়া ইয়াত অলপ অলপকৈ চাউল দি এইখিনি পিচি ল'ম। খুব বেছিও চাউল দি ল'ব নালাগে, বেছিকৈ চাউল দি ল'লে মিক্সি জাৰটো গৰম হৈ চাউলখিনি শুকাই যাব। এতিয়া পিঠা বনাবলৈ অসুবিধা হয়। আৰু লগতে মই ইয়াত বিটৰ টুকুৰা 2টামান দি লৈছোঁ, তেতিয়া কালাৰটো ভাল হয়, নহ'লে বগাকৈ ৰাখিব পাৰিব। এতিয়া মিক্সিটো অলপ অলপকৈ দি চলাই ল'ব, একেবাৰতে বহুত দেৰি ঘূৰাই নিদিব। এয়া মোৰ প্ৰথমখিনি চালি লোৱা হৈ গ'ল। এয়া দেখিছে খুব ধুনীয়াকৈ গুৰি হৈ গৈছে। এতিয়া এইখিনি অলপ ঘন চালনী এখনত লৈ ভালদৰে চালি ল'ম। এইদৰে মিক্সিত খুন্দি নাৰিকলৰ পিঠা বা তিল পিঠা বনোৱা আৰু ভিডিঅ' মোৰ চেনেলত দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। এতিয়া মই এইখিনি ঘন চালনী এখনলৈ চালি লৈছোঁ। পিঠাগুড়িখিনি চালোঁতে হাতেৰে চালনীখন মোহাৰি নিদিব, নহ'লে খৰচীখিনি পৰি গ'লে পিঠাটো ভাল নহয়। আৰু চালনীখনত থাকি যোৱাখিনি এনেদৰে মিক্সি জাৰটোত দি ল'ব। ইয়াত এতিয়া মই অলপমান চাউলো দি ল'ম আৰু লগতে বিটৰ টুকুৰাও 2টা দি ল'ম। প্ৰতিবাৰতে মিক্সিত পিছোঁতে এইদৰে বিটৰ টুকুৰা দি ল'ম, একেবাৰতে দি ল'ব নালাগে। আকৌ একেদৰে এইখিনি পিচি ল'ম। প্ৰত্যেকবাৰতে চালনীত ৰৈ যোৱাখিনিৰ লগত অলপ অলপকৈ চাউল দি পিচি ল'ব, তেতিয়া পিঠাখিনি ভাল হয়। পিঠাগুড়িখিনি এটা পাত্ৰত এনেদৰে থৈ ঢাকি ৰাখিব, বতাহ লাগিব নিদিব। প্ৰত্যেকবাৰতে পিঠাগুড়িখিনি এনেদৰে ৰাখি যাব। মই এতিয়া পিঠাগুড়িখিনি ঢাকি থৈছোঁ। একেধৰণে মই এতিয়া গোটেই পিঠাগুড়িখিনি চালি ল'ম। এইখিনিতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰিম, আপোনালোকে যদি মোৰ এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এয়া মোৰ পিঠাগুড়িখিনি পিচি লোৱা হৈ গ'ল। এতিয়া গেছত টাৱা এখন গৰম হ'বলৈ দিছোঁ আৰু এনেদৰে এখন চেকনি লৈ পিঠাগুড়িখিনি দি ল'ব। আৰু এয়া নাৰিকলৰ মিক্সাৰখিনি মই এতিয়া দি লৈছোঁ। এতিয়া দেখিছে কিনাৰটো উঠি আহিছে। চামুচিখন লৈ এটা ছাইডৰ পৰা ৰোল কৰি ল'ব। এইদৰে মই পিঠাটো ৰোল কৰি লৈছোঁ। এনেদৰে চাকনিৰে পিঠা বনালে পিঠাটো খুব ধুনীয়া মিহি হয়। পিঠাখিনি বনাওঁতে গেছৰ ফ্লেমটো ল' কৰি ৰাখিব। প্ৰত্যেকবাৰতে পিঠাটো বনাওঁতে এনেকৈ চাফা কাপোৰ এখনে টেৱাখন চাফা কৰি ল'ব। এয়া দেখিছে মই টেৱাখন চাফা কৰি লৈছোঁ। এয়া আপোনালোকক আৰু এটা পিঠা বনাই দেখুৱাইছোঁ। এইটো পদ্ধতিত পিঠাখিনি খুন্দি ল'লে পিঠা এটাও নাভাগে আৰু পিঠাখিনি খুব ধুনীয়া হয়। এইবাৰ বিহুত আপোনালোকে এইদৰে পিঠা বনাই চাওকচোন আৰু কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এই ধৰণে পিঠা বনাবলৈ খুব সহজ হয়। প্ৰথম পিঠাটো বনাবলৈ অলপ দিগদাৰ হয়, কিন্তু পিছৰ পিঠাখিনি খুব ধুনীয়াকৈ বনাব পাৰি। এই একে পদ্ধতিৰে মই এতিয়া গোটেই পিঠাখিনি বনাই ল'ম।
মোৰ পিঠাখিনি প্ৰায় বনাই লোৱা হৈ গ'ল। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।